প্ৰথমতে আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে বিলাহী মাছৰ জোলৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজি মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন বিলাহী মাছৰ জোলৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। বিলাহী মাছৰ জোল বনাবৰ কাৰণে মই কেৰাহীত সৰিয়হৰ তেল লৈছোঁ। তেলখিনি মই এতিয়া প্ৰথমতে ভালদৰে গৰম কৰি ল'ম। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই কেইটামান পাঁচফোৰণ দি দিছোঁ। এয়া মই আদা নহৰু পেষ্ট লৈছিলোঁ, এয়া মই দি দিছোঁ। আৰু এয়া মই পিঁয়াজ লৈছোঁ, পিঁয়াজ এয়া মই দি দিছোঁ। এতিয়া মই ভালদৰে লৰাই ল'ম আৰু অতি কমেও 2-3 মিনিট সময় মই পিঁয়াজ আৰু আদা নহৰুখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া পিঁয়াজ অকণমান ৰঙচুৱা হৈ গৈছে। এতিয়া ইয়াত মই হালধি, অকণমান ধনিয়া পাউডাৰ আৰু অকণমান কাশ্মীৰী লাল মিৰ্চ দিম। এয়া মই আধা চামুচৰ জোখত ধনিয়া দিছোঁ। এয়া মই অকণমান ধনিয়া পাউডাৰ দিছোঁ আৰু এয়া মই কাশ্মীৰী লাল মিৰ্চ দিছোঁ। এতিয়া মই হালধি, ধনিয়া আৰু কাশ্মীৰী লাল মিৰ্চ দিয়াৰ পিছত আৰু অকণমান সময় মই ভাজি ল'ম। আৰু এতিয়া মই এয়া কাটি লোৱা বিলাহী লৈছিলোঁ, এই বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মই ইয়াত দি দিম। এতিয়া মই আধা চামুচৰ জোখত নিমখ লৈছিলোঁ। নিমখ আন্দাজমতে ল'ব আপোনালোকেও, যিমান পৰিমাণৰ বিলাহী থাকিব সিমান পৰিমাণে। এতিয়া মই ইয়াত দিলোঁ। নিমখ দিয়াৰ পিছত মই অকণমান লৰাই ল'ম যাতে বিলাহীখিনি অকণমান ভালদৰে সিজি যায়। এতিয়া অকণমান সময়ৰ কাৰণে মই ঢাক মাৰি দিছোঁ। 5 মিনিটমানৰ পিছত এয়া দেখিছেনে বিলাহীখিনি প্ৰায় সিজি গৈছে। এতিয়া ইয়াত মই আলু দি দিম। এয়া মই আলু লৈছিলোঁ, এইদৰে টুকুৰা টুকুৰ কৰি এয়া মই আলু দিছোঁ ইয়াত। আৰু লগতে এটা মই কেঁচা জলকীয়া দুফাল কৰি লৈছিলোঁ, এয়া মই দি দিছোঁ। এতিয়া আকৌ মই 5 মিনিটমান সময়ৰ কাৰণে ঢাকোন মাৰি দিম। জুইৰ ফ্লেমটো মই মিডিয়ামতে ৰাখি বনাইছোঁ। 5 মিনিটমান হৈ গ'ল। এতিয়া ইয়াত মই অকণমান গৰম পানী দি দিম। মাছৰ জোলকণ মই অকণমান ডাঠ কৰিম, সেইকাৰণে পানীৰ পৰিমাণটো মই অকণমান কমাই দিছোঁ। এতিয়া মই জুইৰ ফ্লেমটো অকণমান বঢ়াই দিম আৰু সিজিবৰ কাৰণে মই অতি কমেও ঢাকোন মাৰি 10 মিনিটমান সময় ৰাখিম। 5 মিনিটমান সময় অকণমান বেছি জুইত ৰখাৰ পিছত এতিয়া জুইৰ ফ্লেমটো মই কমাই দিম আৰু কম জুইত মাছৰ জোলকণ মই সিজাই ল'ম। 5 মিনিটমান হৈ গ'ল। এতিয়া ঢাকনখন আঁতৰাই মই ইয়াত মাছ দি দিম। এয়া মই আগতীয়াকৈ ফ্ৰাই কৰি থৈছিলোঁ মাছ। আৰু ফ্ৰাই কৰোঁতে মই হালধি নিমখ দি পিনি মাছকেইডোখৰ ভাজিছিলোঁ। এতিয়া ইয়াত মই দি দিছোঁ জোলত। এতিয়া 5 মিনিটমান সময় মই ঢাকোন নমৰাকৈ এইদৰে ৰাখিম আৰু অকণমান ধনিয়া পাত ওপৰত ছটিয়াই দিম। তাৰপিছত জোলকণ মই জুইৰ পৰা নমাই ৰাখিম। আগে আগে মই অকণমান চেনি দি দিছোঁ। চেনি আপোনালোকে দিবও পাৰে, মন গ'লে নিদিবও পাৰে। মই এয়া দি দিছোঁ অকণমান।
এতিয়া জোলকণ প্ৰায় হৈ গ'ল আৰু অকণমান সময় এইদৰে ৰাখিম তাৰপৰা মই জোলকণ জুইৰ পৰা নমাই ৰাখিম এয়া মই অকণমান ধনিয়া পাত ওপৰত ছটিয়াই দিছোঁ আৰু মাছৰ জোলকণ হৈ গ'ল এতিয়া জুইৰ ফ্লেমটো মই অফ কৰি দিছোঁ আশা কৰোঁ আপোনালোকে মোৰ মাছৰ জোলৰ ৰেচিপিটো চাই ভাল পালে আৰু যদি ভাল পায় তেনে লাইক এটা কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ